মোৰ মা 28 অক্টোবৰত নাইজেৰিয়া গৈছিলে। তাতে কিং বুলি কোৱা মানুহজনক মানে পাপাই কল কৰি দিছিলে যে মানে নাইজেৰিয়াখন ফুৰাওক আৰু। তাৰপিছত তেওঁলোকে ফাৰ্ষ্টতে ভালেই আছিলে, তাৰপিছত এই 3 দিনমানৰ পৰা তেখেত মানে খাবলৈ দিয়া নহয় বুলি কৈছিলে, ভালকৈ শুব পৰা নাই, সেনেকুৱা মানে মেছেজবোৰ দিছিলে আৰু। আৰু ৰিচেণ্টলি আহিছে, যোৱাকালি মানে যোৱা ৰাতি পাইছেহি 3টা বজাত, মানে 4টামানে বাজিছে আৰু চব হৈ কৰি মানে। তাৰপিছত পাপা গৈছিলে মুম্বাই পিক আপ কৰিছে মাক। তাৰপিছত এতিয়া মানে হেল্থটো ইমান ভাল নহয়, মানে স্কিন প্ৰব্লেম হৈছে, কিবা ফেটিগ হৈ আছে আৰু মানে ইম'চনেলি ইমান মানে কিবা মানে উইক হৈ গৈছে আৰু। সেইটো কাৰণে মানে ডক্টৰে কৈছে আৰু 2 দিনমান অবজাৰ্ভেশ্যনত থ'ব, দেন শ্বিল বি বেক। কিং একচুৱেলি মোৰ পাপাৰ মানে চিনাকি আৰু, এদিন আমাৰ ঘৰলৈ আহিছিলে তেতিয়াই লগ পোৱা আৰু। 2 বছৰমান হ'ল চিনাকি পাপাৰ। মোৰ পাপাৰ পৰা অলৰেডি সি বহুত পইচা মানে লৈ আছিলে, দাবী কৰি আছিলে, যিহেতু মানে কি কয় ভিজা এক্সটেণ্ড কৰিবলৈ 1 লাখ টকা লৈছিলে। আৰু পাপাই মানে এনেকৈ ডেইলি এক্সপেন্সেছৰ কাৰণে দিয়ে আছে, 10,000, 20,000 এনেকৈ দিয়ে আছে, কাৰণ তাতেতো জিপেত মাক দিব নোৱাৰে, চ' তাৰ একাউণ্টত দিব লাগে আকৌ, মানে সি মানে মাক পইচাটো নিদিয়ে। চ' সেনেকেই মানে সি মানে লৈ আছিলে আৰু পইচা, সেইটো কাৰণে মানে মে বি থৈ দিছিলে। মাৰ লগত কথা বতৰা হৈছে নে তোমাৰ? এতিয়া হৈছে, আহি পাই কলত আছিলো, ভিডিঅ' কল কৰিছিলো, সেইটোৱে। যেতিয়া তাত আছিল তেওঁ তোমালোকৰ লগত সংযোগ স্থাপন কৰিছিল বা ফোন কল কৰা হৈছিল নেকি, যেতিয়া তেওঁ বন্দী কৰি ৰখা হৈছিল, ঘটনাটোৰ কথা তোমাক কেনেদৰে কি কৈছিল মায়ে? মেইনলি আমাৰ মেছেজত কথা হৈছিলে, এবাৰ দুবাৰমান কলত হৈছিলে বাৰু, মেছেজত মানে মেইনলি কৈ আছে যে লাইক খাব নিদিয়ে, শুব পৰা নাই, মানে জলদি টিকেট কাটি মানে তাৰ পৰা লৈ আহক আৰু, সেইটো মানে বাৰে বাৰে কৈ আছিলে। মোৰ মা 28 অক্টোবৰত নাইজেৰিয়া গৈছিলে, তাতে কিং বুলি কোৱা মানুহজনক মানে পাপাই কল কৰি দিছিলে যে মানে নাইজেৰিয়াখন ফুৰাওক আৰু। তাৰপিছত তেওঁলোকে ফাৰ্ষ্টতে ভালেই আছিলে, তাৰপিছত এই 3 দিনমানৰ পৰা তেখেত মানে খাবলৈ দিয়া নহয় বুলি কৈছিলে, ভালকৈ শুব পৰা নাই, সেনেকুৱা মানে মেছেজবোৰ দিছিলে আৰু। আৰু ৰিচেণ্টলি আহিছে, যোৱাকালি মানে যোৱা ৰাতি পাইছেহি 3টা বজাত, মানে 4টামানে বাজিছে আৰু চব হৈ কৰি মানে। তাৰপিছত পাপা গৈছিলে মুম্বাই পিক আপ কৰিছে মাক। তাৰপিছত এতিয়া মানে হেল্থটো ইমান ভাল নহয়, মানে স্কিন প্ৰব্লেম হৈছে, কিবা ফেটিগ হৈ আছে আৰু মানে ইম'চনেলি ইমান মানে কিবা মানে উইক হৈ গৈছে আৰু। সেইটো কাৰণে মানে ডক্টৰে কৈছে আৰু 2 দিনমান অবজাৰ্ভেশ্যনত থ'ব, দেন শ্বিল বি বেক। কিং একচুৱেলি মোৰ পাপাৰ মানে চিনাকি আৰু, এদিন আমাৰ ঘৰলৈ আহিছিলে তেতিয়াই লগ পোৱা আৰু। 2 বছৰমান হ'ল চিনাকি পাপাৰ। মোৰ পাপাৰ পৰা অলৰেডি সি বহুত পইচা মানে লৈ আছিলে, দাবী কৰি আছিলে, যিহেতু মানে কি কয় ভিজা এক্সটেণ্ড কৰিবলৈ 1 লাখ টকা লৈছিলে। আৰু পাপাই মানে এনেকৈ ডেইলি এক্সপেন্সেছৰ কাৰণে দিয়ে আছে, 10,000, 20,000 এনেকৈ দিয়ে আছে, কাৰণ তাতেতো জিপেত মাক দিব নোৱাৰে, চ' তাৰ একাউণ্টত দিব লাগে আকৌ, মানে সি মানে মাক পইচাটো নিদিয়ে। চ' সেনেকেই মানে সি মানে লৈ আছিলে আৰু পইচা।